ছাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিকেনি চব লাৰ্ণিং চেনেললৈ বন্ধুসকল জি এন এম আৰু নাৰ্ছিং এণ্ট্ৰেন্স এক্সাম দুহেজাৰ একৈছ চনত অনুষ্ঠিত হ'বলগীয়া এক্সামৰ বাবে যোনসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ বাবে মই লৈ আহিছোঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম আমি ইয়াতে এই টপিকত আৰু ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰসমূহ আমি আপোনালোকৰ এক্সামৰ সহায় সহায় ডিছকাছ কৰিবলৈ চেষ্টা কৰিম তো বন্ধুসকল আপোনালোকে স্কিপ নকৰি সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰক আৰু যদিহে ভাল পায় তেন্তে নিশ্চয় লাইক কৰি যাবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ আপোনালোকে ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে আগন্তুক দিনত এই ধৰণৰ কুৱেশ্যনসমূহ প্ৰতিদিনে পাই থাকে ত' সময় নষ্টলৈকে ফাৰ্ষ্ট কুৱেশ্যনটো ডিছকাছ কৰিছোঁ বন্ধুসকল মন্দিৰ চাই যাব ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে হু ইজ দি চেয়াৰমেন অফ ৰাজ্যসভা ৰাজ্যসভাৰ চেয়াৰমেন বুলি কোন বুলি কৈছে ত' আপোনালোকৰ অপশ্যন দিয়া আছে প্ৰেছিডেণ্ট বি টো ভাইচ প্ৰেছিডেণ্ট চি টো প্ৰাইম মিনিষ্টাৰ আৰু ডি টো নান ত' ৰাইট এন্সাৰ হ'ব ৰাজ্যসভাৰ চেয়াৰমেন আছে অপশ্যন নম্বৰ বি ভাইচ প্ৰেছিডেণ্ট ৰাজ্যসভাৰ চেয়াৰমেন ভাইচ প্ৰেচিডেণ্ট হয় ত' নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দি অথৰ অফ দি বুক ডিচকভাৰ অৱ ইণ্ডিয়া ইয়াতে সুধিছে কি ডিচকভাৰ অৱ ইণ্ডিয়া নামৰ কিতাপখনৰ লিখক কোন বুলি কৈছে ত' অপশ্যন দিয়া আছে এম কে গান্ধী বি টো বাল গংগাধৰ তিলক চি টো জৱাহৰলাল নেহৰু ত' ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ চি জৱাহৰলাল নেহেৰু ডিচকভাৰ অফ ইণ্ডিয়া নামৰ গ্ৰন্থখনৰ লেখক জৱাহৰলাল নেহৰু নেক্সট কুৱেশ্যন হোৱাট ইজ দি কেমিকেল ফৰ্মুলা অফ বেকিং চ'ডা ত' বন্ধুসকল আপোনালোকৰ ইয়াতে কৈ লৈছোঁ যে আপোনালোকৰ এইখন প্ৰি ভিয়াছ চেৰছ কুৱেশ্যন হয় ইয়াতে আপোনালোকৰ সকলোবোৰ কুৱেশ্যন ইনক্লুড কৰা হৈছে যেনে আপোনালোকৰ টপিক ৱাইজ এটা চিৰিয়েলি ইয়াতে কুৱেশ্যনসমূহ সজোৱা নাই ত' যেনেধৰণে আপোনালোকৰ পেপাৰত আহে ত' তেনেধৰণে কুৱেশ্যনসমূহ আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিছোঁ ত' থ্ৰিটো দিয়া আছে হোৱাট ইজ দি কেমিকেল ফৰ্মুলা অফ বেকিং চ'ডা বেকিং চ'ডাৰ ৰাসায়নিক সংকেতটো ইয়াতে সুধিছে ত' এন এ অ' এইচ এ টো দিয়া হৈছে বি টু এন এ এইচ চি অ' থ্ৰী আৰু চিট দি আছে এইচ টু অ' টু আৰু ডিটো নান ত' ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নম্বৰ বি এন এ এইচ চি অ' থ্ৰী সেইটো হৈছে বেকিং চ'ডাৰ কেমিকেল ফৰ্মুলা বা ৰাসায়নিক সমীকৰণ ত' নেক্সট ফ'ৰটো দি আছে হো হো ৱাজ দি ফাদাৰ অফ আৱাৰ ইণ্ডিয়ান কনষ্টিটিউচন ত' ইয়াতে সুধিছে ইণ্ডিয়ান কনষ্টিটিউচনৰ পিতৃ বুলি কোনজন ব্যক্তিক জনা যায় অপশ্যনকেইটা চাই লওক এটো দিয়া আছে এম কে গান্ধী বা মোহন দাস কৰমচন্দ গান্ধী বি টো ৰবীন্দ্ৰনাথ টেগুৰ চিটো দি আছে বি আৰ আম্বেদকাৰ ত' ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ চি বি আৰ আম্বেদকাৰক ইণ্ডিয়ান কনষ্টিটিউচনৰ পিতৃ বা ফাদাৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো চাব ফাইভটো দি আছে হোৱাট ইজ দি হটেষ্ট প্লেনেট অফ চ'লাৰ ছিষ্টেম ইয়াতে কি কৈছে হটেষ্ট প্লেনেট অফ চ'লাৰ ছিষ্টেম কোনটো বুলি কৈছে তলৰ অপশ্যনকেইটা দিছে এইটো দি আছে ভেনাছ বি টো নেপচুন চি টো ইউৰেনাছ আৰু ডি টো মোন ত' হটেষ্ট প্লেনেট সৌৰজগতৰ হটেষ্ট প্লেনেট হৈছে আপোনালোকৰ অপচন নাম্বাৰ এই ভেনাছ ভেনাছ হৈছে সকলোতকৈ হটেষ্ট প্লেনেট চ'লাৰ ছিষ্টেমৰ ত' কুৱেশ্যন নাম্বাৰ ছিক্সটো চাব নেম অফ দি ইনষ্ট্ৰুমেণ্টছ ডেট মেজাৰ ডেফ অফ অ'চেন তো ইয়াতে সুধিছে কি সাগৰৰ গভীৰতা জোখা যন্ত্ৰটোৰ নাম সুধিছে ত' এইটো দি আছে স্পীডমিটাৰ বিটো ফাটেমিটাৰ ফটো মিটাৰ আৰু বিটো বেৰ'মিটাৰ ডিটো চিষ্টমগ্ৰাফ ত' ইয়াৰ এন্সাৰ হ'ব অপশ্যন নম্বৰ বি ফাট'মিটাৰ নেক্সট ছেভেনটো দি আছে এছ আই ইউনিট অফ এনাৰ্জি এন আৰ জি এছ আই এককটো কি কৈছে তো এইটো দি আছে কিলোমিটাৰ বিটো জোল চি টু ফাৰ এণ্ড হাইট ডি টু পাৱাৰ ত' ৰাইট এন্সাৰ হ'ব এছ আই ইউনিট অফ এনাৰ্জি শক্তিৰ এছ আই এছ আই এককটো হৈছে জোল এন আৰ জি এছ আই একক হৈছে জোল মনত ৰাখিব নেক্সটটো চাব এছ আই ইউনিট অফ চাৰ্জ চাৰ্জৰ এছ আই ইউনিট কি কৈছে বুলি ইয়াতে আপোনালোকৰ অপশ্যনকেইটা চাই এন্সাৰটো দিব এছ আই ইউনিট অফ চাৰ্জৰ তো ইয়াতে দি আছে কলম কুলম আৰু বি টো গেলভেন মিটাৰ আৰু চি টো পজিশ্যন চাৰ্জ আৰু ডি টো নান ত' ৰাইট এন্সাৰ হ'ব এছ আই অনিছ চাৰ্ছৰ কুলম অপশ্যন নাম্বাৰ এই নেক্সট কুৱেশ্যন টুৱেলভটো চাব হোৱেন দি ৱাইল্ড লাইফ এক্ট ৱাজ এষ্টাব্লিছ ৱাইল্ড লাইফ এক্ট কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে তো আপোনালোকৰ ৰাইট এন্সাৰ হ'ব ঊনৈছশ বাসত্তৰ চন ঊনৈছশ বাসত্তৰ চনত ৱাইল্ড লাইফ এক্ট পাছ কৰা হৈছিলে বা ইষ্টাব্লিছ কৰা হৈছিলে ত' নেক্সট কুৱেশ্যনটো দিয়া আছে টেনটো নীতি আয়োগ নীতি ষ্টেণ্ডছ ফ'ৰ নীতি আয়োগৰ নীতিটোৱে নীতিটোৰ সম্পূৰ্ণ অৰ্থ কি বুলি কৈছে ত' এইটো দিয়া আছে নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেঞ্চফাৰিং ইণ্ডিয়া বিড দিয়া আছে নেশ্যন অফ ইনষ্টিটিউট ফৰ ট্ৰেঞ্চফৰ্মিং ইণ্ডিয়া আৰু চিড দি আছে নেশ্যনেল ইনষ্টিটিউট অফ ট্ৰেন্সফাৰ ইণ্ডাষ্ট্ৰি আৰু ডিটো দিয়া আছে নান ত' ৰাইট এঞ্চাৰ হ'ব নীতিৰ ষ্টেণ্ডছ ফৰ নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া অপশ্যন নাম্বাৰ এইটো হ'ব ৰাইট এন্সাৰ মনত ৰাখিবতো নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া নেক্সট টুৱেলভ ইলেভেনটো চাব নেম দি স্মলেষ্ট ইউনিয়ন টেৰিটৰী ইন ইণ্ডিয়া সেইটো সুধিছে স্মলেষ্ট ইউনিয়ন টেৰিটৰী ভাৰতৰ কোনটো বুলি কৈছে সকলোতকৈ সৰু ইউনিয়ন টেৰিটৰীটো ত' এইড দি আছে আন্দামান এণ্ড নিকোবৰ বি টো লক্ষ্যদ্বীপ চি টো মালদ্বীপছ আৰু ডিটোৰ নান ত ৰাইট আনচাৰ হ'ব লক্ষদ্বীপ লক্ষদ্বীপ ভাৰতৰ আট ভাৰতৰ আটাইতকৈ সৰু ইউনিয়ন টেৰিটৰী হয় লক্ষ্বীপ অপশ্যন নম্বৰ বি টো টুৱেলভটো চাব হোৱাট ইজ অল্ডেজ বেদা সকলোতে সকলোতকৈ পুৰণি বেদখনৰ নাম কি বুলি কৈছে ত' এইটো দি আছে অৰ্থৱ বেদা বি টো ৰিগ বেদা আৰু চিটো যজুৰ বেদা আৰু ডিটো নান ত' ৰাইট এন্সৰ হ'ব আপোনালোকৰ সকলোতকৈ পুৰণি বেটখনৰ নাম হৈছে ৰিগ বেদ ৰিগবেদা অপশ্যন নাম্বাৰ বি ৰাইট এনচৰ হৈ যাব ত' নেক্সট থাৰ্ডিন দি আছে হোৱেট ইজ দি হেড কোৱাৰ্টাৰছ অফ দি ইউ এন অ' ইউ এনঅ' চিটুৱেচ চিটুৱেটেড ত' ইয়াতে সুধিছে আপোনালোকক ইউ এনঅৰ হেডকোৱাৰ্টাৰ ক'ত বুলি কৈছে ত' এইটো দি আছে পেৰিছ বি টো ছুইজাৰলেণ্ড চি টু নিউয়ৰ্ক আৰু ডি টু নেডাৰলেণ্ডছ ত' ইউ এনৰ আপোনালোকৰ হেডকোৱাৰ্টাৰ হৈছে নিউয়ৰ্কত অৱস্থিত এয়া আপোনালোকক প্ৰশ্ন এটা কৈছোঁ ইউ এনৰ ফুল ফৰ্মটো আপোনালোকে কমেণ্ট চেকশ্যনত জনাবলৈ নাপাহৰিব যদিহে পাৰে যদিহে নোৱাৰে তেন্তে মই আপোনালোকক জনাই দিম কমেণ্ট ছেকশ্যনত ত' আপোনালোকে নিশ্চয় এন্সাৰ দিবলৈ চেষ্টা কৰক ইউ এনৰ ফুল ফৰ্মটো ত' চৈধ্য নম্বৰ কুৱেশ্যনটো সুধিছে কি এইডছ ডে অবজাৰ্ভ অন হুইচ ডে এইডছ দিৱস কোনদিনাখন পালন কৰা হয় বুলি কৈছে ত' বন্ধুসকল অপশ্যনটি আছে এই এক ডিচেম্বৰ বিটো আঠ মাৰ্চ চিটো না ন মাৰ্চ আৰু ডিটো বাইছ ফেব্ৰুৱাৰী তো বন্ধুসকল এইডছ দিৱস পালন কৰা হয় এক ডিচেম্বৰ তালি তাৰিখে এক ডিচেম্বৰত এইডছ ডে' পালন কৰা হয় বা অবজাৰ্ভ কৰা হয় ত' আপোনালোকে ৱাটাৰ ডে' কেতিয়া পালন কৰা হয় বা অবজাৰ্ভ কৰা হয় আপোনালোকে কমেণ্ট চেকশ্যনত জনাবলৈ নাপাহৰিব ৱাটাৰ ডে' ৱাটাৰ ডে'টো আপোনালোকে নিশ্চয় কমেণ্ট চেকশ্যনত জনাব ত' বন্ধুসকল আজিৰ চেচনটো ইমান ইমানেই আছিল কুৱেশ্যন ত' নেক্সট চেচনটো চেচনটোত আপ আপোনালোকে পাব নতুন কুৱেশ্যন ত' বন্ধুসকল কেনে পালে জনাবলৈ নাপাহৰিব আৰু চেনেলটিত যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি নাপাৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি নাপাৰিব তো বন্ধুসকল আজি চেচন দি ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ